আমগুৰি কনমানি আৰ্লিনা বেগম ফেশ্বনৰ পৃথিৱীত খোজ দিছে আৰ্লিনাই। ইতিমধ্যে ৰাজ্যৰ ভিন্ন প্ৰান্তত অনুষ্ঠিত ফেশ্বন শ্ব'ত অংশগ্ৰহণ কৰি সন্মান বুটলিবলৈ সক্ষম হৈছে আৰ্লিনাই। এইবাৰ ফেমিনা মিছ কিটেন ইণ্ডিয়াত অংশ ল'ব আৰ্লিনাই। আগন্তুক জানুৱাৰী মাহত দিল্লীত অনুষ্ঠিত হ'বলগা এই প্ৰতিযোগিতাৰ বাবে সাজু হৈছে আনোৱাৰ হুছেইন আৰু বুলুৱাৰা বেগমৰ এইগৰাকী কণমানি কন্যা। মিছ ইণ্ডিয়া কিটেন যোনটো দিল্লীত অৰ্গেনাইজ হ'ব জানুৱাৰীত, চ' মই তালৈ যাবলৈ সক্ষম হৈছোঁ। তাৰ বাবে মোক লাগিব আপোনালোকৰ ফালৰ পৰা ভোট আৰু বহুত বহুত আশীৰ্বাদ। আৰ্লিনাক প্ৰয়োজন আপোনাৰ সহায়ৰ। বিজয়ী হ'বলৈ ভোট দিয়ক আৰ্লিনাক। যোগাযোগ কৰক 8486893858 নম্বৰত। মই আৰ্লিনাক সৰুৰ পৰা এই দিশত মানে আগবঢ়াই লৈ গৈছিলোঁ। তাই যেন কিবা এটা মানে বিশ্বত মই নাম থৈ যাব পাৰোঁ তাই, সেইকাৰণে অশেষ চেষ্টা কৰিছিলোঁ। আৰু ঠিক তেনেদৰে তাই এখন প্লেটফৰ্ম পাবলৈ সক্ষম হৈছে, আৰু যিখন প্লেটফৰ্মৰ কাৰণে গোটেই অসমবাসীৰ পৰা আমি এটা সহায় বিচাৰিছোঁ। আমগুৰি ডনবস্কো হাইস্কুলৰ ছাত্ৰীগৰাকীয়ে সপোন দেখিছে ফেশ্বনৰ জগতখনত নিজকে আগুৱাই নিয়াৰ। কণমানিৰ এই সপোন বাস্তৱত পৰিণত হওক। আমগুৰিৰ পৰা নবনীতা গগৈ, প্ৰাগ নিউজ।